Namaskar. Akakbani Guwahati Kendor, Puar Ansolik Battery Porhisu, Julie Harmaburwai. Etia Pradhan Battery Homokol. Mukhyamantri Himanta Biswa Sarmar Samagradekhote Rashtriya Nagori Panji Unnitokoronor Pokhokota. Kajiranga Rashtriya Udyan Aji Dekh Birekhor Porjotokor Babe Mukoli. Pradhanmantri Narendra Modi Aji Notun Dilli Jamaikar Pradhanmantri Dr. Andrew Holnessore Boithok. Jomu Kashmirat aji tritiyo tatha suranto porjayar bidhan sabha nirbachanor vote grahan aru Bharat aru Bangladeshor major onusthito test cricket shrinkhola ditiyo khon khelor aji ontim dina Bangladeshe 2 wicket heruai sangrah kora 26 ranor pora nijor khel arambho etia hunok bitong baduri মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় সমগ্র দেশতে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী উন্নীতকৰণৰ পোষকতা কৰিছে কালি গুৱাহাটীত সাংবাদিকৰে হোৱা বাৰ্তালাপত মুখ্যমন্ত্রী গৰাকীয়ে কয় যে এনআৰচি বিষয়টো এতিয়া কেৱল অসমৰ সমস্যা বা বিষয় নহয় এইটো এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ সমস্যা সেই ৰাষ্ট্ৰীয় পৰ্যায়ত এনআৰচি যুগুতৰ বিষয়টোক লৈ সংসদত মুকলি মুৰিয়াকৈ আলোচনা হ'ব লাগে তেওঁ কয় যে ৰাজ্য চৰকাৰে যিদৰে শুদ্ধ এনআৰচি বিচাৰি আছে তথা 20% পুনৰীক্ষণৰ সুবিধা দিব লাগে বুলি কৈ আছে ঠিক তেনেকৈ ঝাৰখণ্ড বা অন্য ৰাজ্যতো এনআৰচি হ'ব লাগে বিদেশী এতিয়া কেৱল অসমতে থাকে বুলি কোনো কথা নাই বুলি উল্লেখ কৰি মুখ্যমন্ত্রী শর্মাই কয় যে বিদেশী অসম বা পশ্চিমবংগৰে সোমাই ভাৰতৰ যিকোনো ৰাজ্যলৈ গৈ আধাৰ কাৰ্ড বনাই আকৌ অসমলৈ ঘূৰি আহিব পাৰে সেই বিষয়টো গুৰুত্ব বুজি সৰ্বভাৰতীয় পৰ্যায়ত এনআৰচি সন্দৰ্ভত আলোচনা হ'ব লাগে বুলি তেওঁ কয় সমগ্ৰ দেশতে এনআৰচি উন্নীতকৰণৰ পোষকতা কৰি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই সাংবাদিকৰ আগত এইদৰে কয় এনআৰচি অসমত যেনেকৈ আমি বিচাৰি আছো যে এখন শুদ্ধ এনআৰচি হ'ব লাগে আমাক 20% পুনৰ নিৰীক্ষণৰ সুবিধা দিব লাগে তেনেকৈ ঝাৰখণ্ড বা আন ৰাজ্যবিলাকতো এনআৰচি হ'ব লাগে কাৰণ এতিয়া বিদেশী অসমত থাকে বুলি কথা নাই বিদেশী অসম বা পশ্চিমবংগতে সোমাই ভাৰতৰ যিকোনো ৰাজ্যত যায় আধাৰ কাৰ্ড লৈ আকৌ অসমলৈকে ঘূৰি আহিব পাৰে গতিকে এইটো এতিয়া এটা নেশ্যনেল প্ৰব্লেম হয় এইটো অকল অসমৰ সমস্যা নহয় প্ৰতিদিনে সীমাত আমি বাংলাদেশী ধৰি আছো তেওঁলোক ভাৰতৰ আন ৰাজ্যত যাব 21 দিন থাকিব আধাৰ কাৰ্ড বনাব অসমতো আকৌ ঘূৰি আহিব পাৰে সেইকাৰণে এখন ৰাষ্ট্ৰীয় পৰ্যায়ত এনআৰচিৰ প্ৰয়োজনীয়তা সম্পৰ্কে সংসদত মুকলিমূৰীয়াভাৱে আলোচনা হ'ব লাগে আৰু বিদেশী যে প্ৰতিদিনে অসমত বা ভাৰতত সোমাই আছে তাৰ কাৰণে মই টুইটাৰত এইকেইদিন দি আছো যাতে ই ৰাষ্ট্ৰীয় পৰ্যায়ত এটা বিতৰ্কৰ সৃষ্টি কৰিব পাৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দেশ বিদেশৰ পৰ্যটকৰ বাবে আজি মুকলি হ'ব ইয়াৰ বাবে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে প্ৰথম অৱস্থাত পৰ্যটকসকলৰ বাবে কেৱল জীপ ছাফাৰী ব্যৱস্থা থাকিব অহা 1 নৱেম্বৰৰ পৰা পৰ্যটকসকলে হাতী ছাফাৰী সুবিধা লাভ কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই ইতিমধ্যে ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰ ভাগৰ বাট পথসমূহ মেৰামতি কৰাৰ লগতে জীপ চালকসকলকো প্ৰশিক্ষণ প্ৰদান কৰিছে ইতিমধ্যে কেইবালানি প্ৰশিক্ষণ কাৰ্যসূচী সমাপ্ত হৈছে আজি উদ্যানখনৰ কাজিৰঙা বনাঞ্চল বাগৰি বনাঞ্চল আৰু বুঢ়াৰ পাহাৰ বনাঞ্চলৰ কিছু অংশকে পৰ্যটকৰ বাবে মুকলি কৰি দিয়া হ'ব এই বিষয়ে আমাৰ গোলাঘাটৰ সংবাদদাতা হিৰণ্য গগৈয়ে এইদৰে কয় আজিৰ পৰা পৰ্যটকৰ বাবে মুকলি হ'ব বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ হিচাপে পৰিচিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান 2024-25 পৰ্যটন বৰ্ষ সামৰি দেশী বিদেশী পৰ্যটকক আদৰিবলৈ ইতিমধ্যে সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে বাক্যসংৰক্ষিত বনাঞ্চল পৰ্যটকক আদৰিবলৈ সজাই পৰাই তোলা হৈছে ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰৱেশদ্বাৰৰ চৌপাশ আজি আনুষ্ঠানিকভাৱে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুকলি কাৰ্যসূচীত উপস্থিত থাকিব ৰাজ্যৰ বন আৰু পৰিৱেশ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ লগতে বহুকেইগৰাকী বিশিষ্ট ব্যক্তি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সঞ্চালক সোণালী ঘোষে জানিবলৈ দিয়া মতে আনুষ্ঠানিকভাৱে বাগৰি বনাঞ্চলৰ প্ৰৱেশদ্বাৰ পৰ্যটকৰ বাবে মুকলি কৰাৰ সমান্তৰালভাৱে মুকলি হ'ব কাজিৰঙা আৰু বুঢ়া পাহাৰ বনাঞ্চল আজিৰ পৰা পৰ্যটকে জীপ ছাফাৰীৰ সুবিধা লাভ কৰাৰ লগতে অহা 1 নৱেম্বৰৰ পৰা হাতী ছাফাৰী মুকলি কৰা হ'ব বুলি সদৰি কৰিছে সঞ্চালক সোণালী ঘোষে ইফালে আজি ওৰাং ৰাষ্ট্ৰীয় উদ্যান তথা ব্যাঘ্ৰ প্ৰকল্প পৰ্যটকৰ বাবে মুকলি কৰা হ'ব ব্ৰহ্মপুত্ৰ উত্তৰপাৰৰ এটা খৰ্গযুক্ত গঁড়ৰ বিচৰণথলী আৰু মাটিকালী ক্ষেত্ৰত এছিয়াৰ ভিতৰতে বাঘৰ ঘন বসতি থকা এই উদ্যানখন মুকলি কৰাৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈছে উদ্যানখনৰ পথসমূহ মেৰামতি কৰি জীপ ছাফাৰীৰ বাবে উপযোগী কৰি তোলা হৈছে এইবাৰ পৰ্যটকসকলৰ সুবিধাৰ্থে বন বিভাগে নিজাকৈ 6টা কোঠাৰ ইক' কেম্প মুকলি কৰিছে
মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই ভারতীয় জনতা পার্টির সদস্য ভর্তি অভিযানের অধীনত রাজ্যত বর্তমানে 52 লাখ লোকে অনলাইন যোগে বিজেপিত যোগদান করার সন্তুষ্টি প্রকাশ করেছে। কালি গুয়াহাটির বৈশিষ্ট্য থাকা রাজ্যিক বিজেপি কার্যালয়ত অটল বিহারী বাজপেয়ী ভবনের সদস্য ভর্তি অভিযানের পর্যালোচনা করে এই কথা প্রকাশ করে। তেওঁ কয় যে সমগ্র দেশতে অব্যাহত থাকা সদস্য ভর্তি অভিযানের অধীনত রাজ্যত দেশের ভিতর 85% সদস্য ভর্তি লক্ষ্য প্রাপ্তির বিশেষ নজির স্থাপন করেছে। এই ক্ষেত্রত অসম সমগ্র দেশের ভিতরতে প্রথম স্থানত থকা বলে তেওঁ অবগত করে। ইয়ার উপরি রাজ্যের 71টা বিধানসভা সমষ্টিত নির্ধারিত 40,000তকৈ অধিক লোকে বিজেপির সদস্য পদ গ্রহণ করেছে। মুখ্যমন্ত্রী শর্মায় কয় যে অহা 9 অক্টোবরের ভিতর রাজ্যের 90টারও অধিক বিধানসভা সমষ্টিত 40,000রও অধিক সদস্য ভর্তি করবলে সমর্থ হব। জালুকবাড়ী বিধানসভা সমষ্টির কেইবালাখ লোকে বিজেপির সদস্য পদ গ্রহণ করেছে বলে তেওঁ প্রকাশ করে। উল্লেখযোগ্য যে সদস্য ভর্তি অভিযানের অধীনত বর্তমান ডিব্রুগড় জেলা শীর্ষত আছে বলে তেওঁ জানিবলে দিয়ে। রাজ্যিক বিজেপিয়ে কালি আয়োজন করা পর্যালোচনা বৈঠকত সদস্য ভর্তি অভিযান সন্দর্ভত সবিশেষ আলোচনা করা হয়। এই বৈঠকতে দলটোর সদস্য ভর্তি অভিযানের দ্বিতীয় পর্যায় অফলাইন প্রক্রিয়ায় আরম্ভ হব বলে সিদ্ধান্ত গ্রহণ করা হয়। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে আজি নতুন দিল্লীত জামাইকার প্রধানমন্ত্রী ডক্টর এন্ড্রিউ হোল্ডেসর সঙ্গে বিশেষ আলোচনায় মিলিত হব। দেশ দুখনের মাজের সম্পর্ক শক্তিশালী করবলে এই আলোচনায় কেবাখনো বুঝাবুঝি চুক্তি স্বাক্ষর হওয়ার সম্ভাবনা আছে। উল্লেখযোগ্য যে জামাইকার প্রধানমন্ত্রী ডক্টর এন্ড্রিউ হোল্ডেসর এয়া প্রথম ভারত ভ্রমণ। এই ভ্রমণের সময় রাষ্ট্রপতি শ্রীমতী দ্রৌপদী মুর্মু আর উপরাষ্ট্রপতি জগদীপ ধনখড়ক সাক্ষাৎ করার কেবাগী উদ্যোগপতির সঙ্গে মত বিনিময় করব। চারিদিনীয়া ভ্রমণসূচীরে ভারতের অহা ডক্টর এন্ড্রিউ হোল্ডেসে কাইলৈ বারাণসী ভ্রমণ করব। এই ভ্রমণের জড়িয়ে ভারত আর জামাইকায় দ্বিপাক্ষিক সম্পর্ক অধিক শক্তিশালী করার বাবে কেবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করেছে। এই ভ্রমণে দুইখান দেশের মাজের অর্থনৈতিক সহযোগিতা আর উন্নয়নের মূল খণ্ডসমূহের মাজের সহযোগিতা বৃদ্ধি করব। জামাইকার উন্নয়নমূলক প্রকল্পসমূহত ইতিমধ্যে ভারতে সক্রিয় ভূমিকা গ্রহণ করে আহিছে। আজি আন্তঃরাষ্ট্রীয় বয়োজ্যেষ্ঠ দিবস। এই দিবসের সঙ্গে সংগতি রাখি গোলাঘাট জেলায় আজি জ্যেষ্ঠ নাগরিকসকলের বিশেষ স্বাস্থ্য পরীক্ষা শিবির মুক্তি করা হব। শহীদ কুশল কোঁৱৰ অসামরিক চিকিৎসালয়ের চৌহদত মুক্তি করবলগীয়া এই শিবির 3 অক্টোবর পর্যন্ত খোলা থাকিব। পুৱা 9 বজাৰ পৰা দিনৰ 1 বজালৈ এই শিবিৰত জ্যেষ্ঠ নাগৰিকসকলৰ স্বাস্থ্য পৰীক্ষা কৰা হ'ব। তদুপৰি আন্তঃৰাষ্ট্ৰীয় জ্যেষ্ঠ নাগৰিক দিৱসৰ কাৰ্যসূচীৰ সৈতে সংগতি ৰাখি আজি বোকাখাটৰ শ্বহীদ কমলা মিৰি অসামৰিক চিকিৎসালয় আৰু কাইলৈ সৰুপথাৰ সামূহিক স্বাস্থ্য কেন্দ্ৰটো পৰীক্ষা শিবিৰ মুকলি কৰা হ'ব। উজনি নামনি বরা ব্রহ্মপুত্র পাহাড় ভয় আমাক উয়াই যাও খেল মহার খেল মহার পুনর অনুষ্ঠিত হব কৈ আছে খেল মহারণ দ্বিতীয় সংস্করণ। তথ্যর জনসংযোগ সঞ্চালকালয় অসমৰ দ্বারা প্রচারিত। উজনি নামনি বরা ব্রহ্মপুত্র পাহাড় ভয় আমাক উয়াই যাও খেল মহার খেল মহার পুনর অনুষ্ঠিত হব কৈ আছে খেল মহারণ দ্বিতীয় সংস্করণ। তথ্যর জনসংযোগ সঞ্চালকালয় অসমৰ দ্বারা প্রচারিত। শ্রোতাসকলে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। জম্মু কাশ্মীৰত আজি তৃতীয় তথা চূড়ান্ত পৰ্যায়ৰ বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হৈছে। 7খন জিলাৰ 40টা বিধানসভা সমষ্টিত শান্তিপূৰ্ণ ভোটগ্ৰহণৰ বাবে ব্যাপক নিৰাপত্তামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। পুৱা 7 বজাৰ পৰা আৰম্ভ হোৱা ভোটগ্ৰহণ প্ৰক্ৰিয়া সন্ধিয়া 6 বজাত সমাপ্ত হ'ব। ভোটাৰৰ বাবে প্ৰতিটো ভোট কেন্দ্ৰত ন্যূনতম মৌলিক সুবিধা সুনিশ্চিত কৰা হৈছে আৰু ভোট কেন্দ্ৰসমূহত 20,000তকৈ অধিক পলিং বিষয়া নিয়োগ কৰা হৈছে। কাশ্মীৰৰ সংমণ্ডলৰ বাৰামুল্লা কুপৱাৰা বান্দিপুৰা আৰু জম্মু সংমণ্ডলৰ জম্মু উধমপুৰ কাঠুৱা আৰু চাম্বা জিলাত 7টা ভোটগ্ৰহণ কেন্দ্ৰ স্থাপন কৰা হৈছে।
অন্তিম পৰ্যায়ত 39 লাখৰো অধিক ভোটাৰে সৰ্বমুঠ 415গৰাকী প্ৰাৰ্থী ভাগ্য নিৰ্ণয় কৰিব। প্ৰাক্তন উপ মুখ্যমন্ত্ৰী মুজাফৰ হুছেইন বেই, বশাৰত বুখাৰী, শ্বাজাদ গানী লোন, নাছিৰ আছলাম ৱানী, দেবীন্দ্ৰ সিং ৰাণা, চৌধুৰী লাল সিং আৰু ৰমন ভাল্লা আদি জ্যেষ্ঠ নেতাই আজি প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। উল্লেখযোগ্য যে 18 ছেপ্টেম্বৰত অনুষ্ঠিত এই প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত 61.38% ভোটদান হোৱাৰ বিপৰীতে 25 ছেপ্টেম্বৰত অনুষ্ঠিত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত 57% ভোটদান সম্পন্ন হৈছিল। হাৰিয়ানাৰ সৈতে অহা 8 অক্টোবৰত জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচনৰো ভোটগণনা সম্পন্ন হ'ব। ৰাষ্ট্ৰীয় পোষণ মাহৰ সৈতে সংগতি ৰাখি যোৱা 1 ছেপ্টেম্বৰৰ পৰা উদযাপন কৰা ৰাজ্যিক পোষণ মাহৰ আজি সামৰণি পৰিব। গোলাঘাটৰ সমন্বয় ক্ষেত্ৰত আৰম্ভ হ'বলগীয়া সামৰণি অনুষ্ঠানত মহিলা আৰু শিশু বিকাশ বিভাগৰ মন্ত্ৰী অজন্তা নেওগ মুখ্য অতিথি, শ্ৰম আৰু চাহ জনজাতি কল্যাণ বিভাগৰ মন্ত্ৰী সঞ্জয় কিষাণ বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকিব। অনুষ্ঠানত সাংসদ কামাখ্যা প্ৰসাদ তাছাৰ লগতে বিধায়ক মৃণাল শইকীয়া আৰু বিশ্বজিৎ ফুকন উপস্থিত থাকিব। তিনিদিনীয়া ভ্ৰমণসূচীৰে অৰুণাচল প্ৰদেশত উপস্থিত হোৱা কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি কেইবাটাও চৰকাৰী কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। তেওঁ আজি দৰ্জী খাণ্ডুৰ ৰাজ্যিক অধিৱেশন কক্ষত এটা জনসম্পৰ্ক ৰক্ষা কাৰ্যসূচীত অংশ ল'ব। ইয়াৰ পাছতে তেওঁ নামচাই জিলাত ভাৰতীয় ষ্টেট বেংকৰ আঞ্চলিক কাৰ্যালয় উদ্বোধন কৰিব। উল্লেখযোগ্য যে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে কালি অৰুণাচল প্ৰদেশৰ ইটানগৰত অৰুণাচল, অসম, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড আৰু ত্ৰিপুৰাক সামৰি উত্তৰ পূৰ্বাঞ্চলৰ 7টা আঞ্চলিক গ্ৰাম্য বেংকৰ কাম কাজ পৰ্যালোচনা কৰে। ৰাজ্যৰ 113গৰাকী আৰক্ষী বিষয়া কৰ্মচাৰীলৈ 2024 বৰ্ষৰ আৰক্ষী সঞ্চালক প্ৰধানৰ প্ৰশংসাসূচক পদক আগবঢ়োৱা হৈছে। ইয়াৰে 11গৰাকীক সোণৰ, 102গৰাকী গ্ৰুপৰ পদক প্ৰদান কৰা হৈছে। অসম আৰক্ষীয়ে এটা বিবৃতিযোগে এই কথা প্ৰকাশ কৰিছে। ভাৰত আৰু বাংলাদেশৰ মাজত অনুষ্ঠিত হৈ থকা টেষ্ট শৃংখলাৰ দ্বিতীয়খন খেলৰ আজি অন্তিম দিনা বাংলাদেশে কালি 2 উইকেট 26 ৰাণ সংগ্ৰহ কৰি থকাৰ পৰা নিজৰ খেল আৰম্ভ কৰিব। কালি খেল সমাপ্তিৰ সময়ত বাংলাদেশৰ মমিনুল হক আৰু ছাদমান ইছলামে বেটিং কৰি আছিল। ভাৰতৰ হৈ ৰবিচন্দ্ৰ অশ্বিনে 2টা উইকেট দখল কৰিছিল। ইয়াৰ পূৰ্বে ভাৰতে কালি 9টা উইকেট হেৰুৱাই 285 ৰাণ সংগ্ৰহ কৰাৰ পাছত প্ৰথম ইনিংছ সমাপ্তিৰ ঘোষণা কৰিছিল। উল্লেখযোগ্য যে কালি ভাৰতীয় দলটোৱে টেষ্ট ক্ৰিকেটৰ ইতিহাসত দ্ৰুততম ৰাণ সংগ্ৰহৰ কেইবাটাও অভিলেখ স্থাপন কৰে। আমাৰ এই বাতৰি আকাশবাণীৰ গুৱাহাটীৰ ইউটিউব চেনেল AIR নিউজ গুৱাহাটী আৰু নিউজ অন AIR এপত শুনিবলৈ পাব। শেহতীয়া বা বাতৰিৰ বাবে আকাশবাণীৰ ফেচবুক পেজ AIR নিউজ গুৱাহাটী, এক্স হেণ্ডেলত AIR নিউজ GHY, ইউটিউবত AIR নিউজ গুৱাহাটী আৰু ইনষ্টাগ্ৰামত AIR নিউজ গুৱাহাটী ফ'ল' কৰিব পাৰিব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰি চমু অৱলোকন পুলক গগৈৰ পৰা। মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযানৰ অধীনত খানাপাৰাত কালি 25,000ৰো অধিক উদ্যোগীক প্ৰথম কিস্তিৰ ধন প্ৰদান কৰাৰ বাতৰিক নিয়মীয়া বাৰ্তা কাকতে স্বচ্ছতাৰ এক নতুন দিগন্তলৈ গতি কৰিছে অসমে শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। চাহ বাগিচাৰ যুৱক যুৱতীৰ দক্ষতা বিকাশৰ বাবে নিৰ্মাণ কৰা 50টা দক্ষতা কেন্দ্ৰ অচল হোৱাৰ এটা বাতৰিৰ লগতে বিজেপিৰ সদস্য ভৰ্তি অভিযানৰ লক্ষ্য পূৰণত প্ৰথম স্থান অসম শিৰোনামেৰে অসমীয়া প্ৰতিদিন কাকতে প্ৰথম পৃষ্ঠাত বাতৰি পৰিৱেশন কৰিছে। ভাৰতৰ শ্বেয়াৰ বজাৰত বিপৰ্যয়ৰ সন্মুখীন হোৱা বুলি এটা বাতৰি দৈনিক অগ্ৰদূত কাকতে বিস্তাৰিতভাৱে প্ৰকাশ কৰিছে। সোণাপুৰৰ কচুতলিত প্ৰশাসনে চলোৱা উচ্ছেদ অভিযানত উচ্চতম ন্যায়ালয়ে স্থগিতাদেশ জাৰি কৰাৰ লগতে 3 সপ্তাহৰ ভিতৰত শপতনামা দাখিল কৰিবলৈ নিৰ্দেশ দিয়াৰ বাতৰিক আজি প্ৰায়বোৰ কাকতে মুখ্য বাতৰিৰ স্থান দিছে। এই সন্দৰ্ভত দৈনিক অসম কাকতে ন্যায়ালয়ক উলংঘাৰে সোণাপুৰত উচ্ছেদ শিৰোনামেৰে প্ৰকাশ কৰিছে। একেটা বাতৰিকে আমাৰ অসম, দ্য আছাম ট্ৰিবিউন কাকতেও গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ দেশতে NRCৰ উন্নীতকৰণৰ পোষকতা কৰাৰ সন্দৰ্ভত দৈনিক জনমভূমি আৰু অসমীয়া খবৰ আদি কাকতে বাতৰি প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে অসম সাহিত্য সভাৰ প্ৰাক্তন প্ৰধান সম্পাদক তথা সাংবাদিক সতীশ চন্দ্ৰ চৌধুৰীৰ মৃত্যু, কাজিৰঙাত কাইলৈ মুকলি হ'ব পুৰণি বাহনৰ সংগ্ৰহালয়, যোগীখোপাত শীঘ্ৰে মুকলি হ'ব আন্তঃৰাষ্ট্ৰীয় জাহাজ বন্দৰ ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমগ্ৰ দেশতে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ উন্নীতকৰণৰ পোষকতা, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আজি দেশ বিদেশৰ পৰ্যটকৰ বাবে মুকলি, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি নতুন দিল্লীত জামাইকাৰ প্ৰধানমন্ত্ৰী ডঃ এণ্ড্ৰিউ হোলনেছৰে বৈঠক, জম্মু কাশ্মীৰত আজি তৃতীয় তথা চূড়ান্ত পৰ্যায়ৰ বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ আৰু
ভারত আর বাংলাদেশের মাজত অনুষ্ঠিত টেস্ট ক্রিকেট শৃঙ্খলার দ্বিতীয় খেলার আজি অন্তিম দিনা বাংলাদেশে দুই উইকেট হেরাই সংগ্রহ করা 26 রানের পর নিজের খেল আরম্ভ। পুয়ার আঞ্চলিক বাতর ইমানেই, নমস্কার।